নমস্কাৰ বন্ধুসকল, মই মজিতৰ আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে চৰকাৰে তিনি কৃষি আইন বাতিল নকৰিলে কৃষকে সংসদ ভৱন ঘেৰাও কৰিব। এই মন্তব্য কৃষক নেতা ৰাকেশ টিকাইতৰ। কেন্দ্ৰীয় চৰকাৰে বিতৰ্কিত তিনি কৃষি আইন বাতিল নকৰিলে কৃষকে সংসদ ভৱন ঘেৰাও কৰিব, এই কথা প্ৰকাশ কৰিছে কৃষক নেতা ৰাকেশ টিকাইতে। কৃষক নেতাগৰাকীয়ে দিল্লী মাৰ্চৰ বাবে কৃষকসকলক সাজু হৈ থাকিবলৈ আহ্বান জনাইছে। মঙলবাৰে সংযুক্ত কিষাণ মৰ্চাৰ দ্বাৰা ৰাজস্থানত আয়োজিত কিষাণ মহাপঞ্চায়তত কৃষকক সম্বোধি কৃষক নেতা ৰাকেশ টিকাইতে কয় যে এতিয়া সংসদ ভৱন ঘেৰাও কৰাৰ সময় আহিছে, আমি সোনকালে দিল্লী মাৰ্চ ঘোষণা কৰিম। এইবাৰ পূৰ্বৰ 4 লাখ ট্ৰেক্টৰৰ পৰিৱৰ্তে 40 লাখ ট্ৰেক্টৰ থাকিব। কৃষকক সম্বোধি দিয়া ভাষণত টিকাইতে আৰু কয় যে ইণ্ডিয়া গেটৰ ওচৰৰ উদ্যানবোৰৰ মাটি চহাই এইবাৰ কৃষকে খেতিও কৰিব। যোৱা 26 জানুৱাৰীত দেশৰ কৃষকসকলক বদনামী কৰাৰ বাবে দুষ্টচক্ৰই ষড়যন্ত্ৰ কৰি ৰাজধানীত হিংসাত্মক কাৰ্য সংঘটিত কৰিছিল বুলিও দাবী কৰে টিকাইতে। দেশৰ কৃষকসকলে ত্ৰিৰংগা ভাল পায় কিন্তু দেশৰ নেতাসকলে নেপায়, টিকাইতে এইদৰে কয়। আনহাতে সংযুক্ত কিষাণ মৰ্চাৰ নেতাসকলে আলোচনা কৰি দিল্লী মাৰ্চৰ দিন সোনকালে ঘোষণা কৰিব বুলি মন্তব্য কৰে কৃষক নেতাগৰাকীয়ে। ইয়াৰ লগতে টিকাইতে মুকলিভাৱে চৰকাৰক প্ৰত্যাহ্বান জনাই কয় যে যদি চৰকাৰে তিনি বিতৰ্কিত কৃষি আইন বাতিল নকৰে, এম এছ পি নিৰ্ধাৰণ নকৰে, তেনেহ'লে দেশৰ কৃষকসকলে ডাঙৰ ডাঙৰ কোম্পানীসমূহৰ গুদামঘৰ ভাঙি পেলাব। মঙলবাৰে ৰাজস্থানত আয়োজিত কিষাণ মহাপঞ্চায়তত স্বৰাজ ভাৰতৰ নেতা যোগেন্দ্ৰ যাদৱ, সৰ্বভাৰতীয় কিষাণ সভাৰ ৰাষ্ট্ৰীয় উপসভাপতি অমৰ ৰাম, কিষাণ ইউনিয়নৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক চৌধুৰী যুদ্বীৰ সিংসহ অন্যান্য বহু কৃষক নেতা উপস্থিত থাকে। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে পৃথিৱীৰ সৰ্ববৃহৎ ষ্টেডিয়ামৰ নতুন নাম নৰেন্দ্ৰ মোদী ষ্টেডিয়াম, ৰাষ্ট্ৰপতিয়ে কৰিলে উদঘাটন। 24 ফেব্ৰুৱাৰীত নতুন ৰূপত উদঘাটন কৰাৰ লগতে পৃথিৱীৰ সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়ামে এক নতুন নাম লাভ কৰে। গুজৰাটৰ আহমেদাবাদত অৱস্থিত মটেৰা ক্ৰিকেট ষ্টেডিয়াম এতিয়াৰ পৰা নৰেন্দ্ৰ মোদী ষ্টেডিয়াম হিচাপে পৰিচিত হ'ব। অৱশ্যে সম্পূৰ্ণ ষ্টেডিয়াম কেম্পাছ আৰু অন্য খেলৰ বাবে নিৰ্মাণ হোৱা অংশসমূহক চৰ্দাৰ বল্লভভাই পেটেল স্পৰ্টছ এনক্লেভ হিচাপে জনা যাব। বুধবাৰে এই ষ্টেডিয়ামৰ উদ্ঘাটন কৰে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। এই সময়ছোৱাত গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত থাকে। তেওঁ ভাষণৰ সময়ত স্পষ্টভাৱে কয় যে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম চৰ্দাৰ বল্লভভাই পেটেল স্পৰ্টছ এনক্লেভৰ অংশ হয়। উল্লেখযোগ্য যে এই ষ্টেডিয়ামত 24 তাৰিখৰ পৰা হ'বলগীয়া ভাৰত আৰু ইংলেণ্ডৰ মাজৰ খেল খেলা হ'ব। মটেৰা ক্ৰিকেট ষ্টেডিয়াম 1982 চনত নিৰ্মাণ কৰা হৈছিল। 2016 চনত পুৰণি ষ্টেডিয়াম ভাঙি নতুন ষ্টেডিয়াম বনোৱাৰ কাম আৰম্ভ কৰা হৈছিল। মাত্ৰ 2 বছৰত ইয়াৰ কাম সম্পূৰ্ণ হয়। জানিব পৰা মতে এই ষ্টেডিয়ামখনত প্ৰায় 1,10,000 লোকে একেলগে বহি খেল উপভোগ কৰিব পাৰে। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে লুৰিণজ্যোতি গগৈৰ মুখ্যমন্ত্ৰী হোৱাৰ সপোন পূৰণ নহ'ব, এই মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ। বিজেপি বিধায়কৰ টিকট সন্দৰ্ভত বৰপেটাত গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে বিজেপি বিধায়কৰ টিকট কটা যোৱাক লৈ কেন্দ্ৰীয় চৰকাৰৰ কোনো নিৰ্দেশনা নাই। আনহাতে লুৰিণজ্যোতি গগৈৰ মুখ্যমন্ত্ৰী হোৱাৰ সপোন পূৰণ নহ'ব বুলিও মন্তব্য কৰে ৰামেশ্বৰ তেলীয়ে। উজনিত নতুন নতুন দলবোৰে এখন আসন নাপায়, আনকি কংগ্ৰেছ দলৰ হাতত থকা আসনকেইখনো এইবাৰ হেৰুৱাব বুলি মন্তব্য কৰে ৰামেশ্বৰ তেলীয়ে। উজনি অসমত বিজেপিয়ে 100% আসনতে জয়ী হ'ব বুলি দৃঢ়তাৰে মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। ইপিনে উজনিৰ 21টা সমষ্টিক লৈ বিজেপি প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ মাজত সৃষ্টি হ'ব পৰা অসন্তুষ্টি সম্পৰ্কতে মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। ৰামেশ্বৰ তেলীৰ মতে টিকট বিচৰাটো স্বাভাৱিক, গণতন্ত্ৰত টিকট বিচৰাৰ অধিকাৰ আছে। টিকট নাপায় যদি কোনোবা অসন্তুষ্ট হয় তেন্তে তেওঁলোকক বুজাবলৈ চেষ্টা কৰা হ'ব। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ এটাই কথা, দেশৰ কাৰণে সমাজৰ কাম কৰিবৰ বাবে বিজেপি চৰকাৰ লাগিবই। তেলীয়ে লগতে কয় যে আজিৰ তাৰিখলৈকে কোনো বিজেপি বিধায়কৰ টিকট কটা যাব বুলি গম পোৱা নাই। আনকি ডনাৰ মন্ত্ৰী তথা ৰাজ্যৰ সহপ্ৰভাৰী বিজেপি নেতা জিতেন্দ্ৰ সিঙৰ সৈতে কালি কেইবাজনো জ্যেষ্ঠ বিজেপি নেতা আৰু সাংসদ আলোচনাত মিলিত হৈছিল যদিও বিধায়কৰ টিকট কটা যোৱাক লৈ কোনো কথা আহি পৰা নাই আৰু কেন্দ্ৰীয় নেতৃত্বইও তেনে কোনো নিৰ্দেশ দিয়া নাই বুলি সদৰি কৰে। কালি সাংসদ কামাখ্যা প্ৰসাদ তাছা, পল্লৱ লোচন দাস, কুইনুজা, দিলীপ শইকীয়া আৰু ফণী শৰ্মা মিলিত হৈছিল জিতেন্দ্ৰ সিঙৰ সৈতে। আনকি নিৰ্বাচনী কমিটিৰ সদস্য হিচাপে এই বিষয়ে জ্ঞাত নহয় বুলি জনালে ৰামেশ্বৰ তেলীয়ে। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সন্দৰ্ভত ৰামেশ্বৰ তেলীয়ে কয় যে লুৰিণজ্যোতি গগৈ ৰাজনীতিৰ কিমান ভিতৰলৈ সোমাব পাৰিছে মই নাজানো। মানুহে মুখ্যমন্ত্ৰী বিধায়কৰ সপোন দেখেই, কিন্তু সকলো সপোন সফল নহয়। লুৰিণজ্যোতি গগৈৰ মুখ্যমন্ত্ৰী হোৱাৰ সপোন পূৰণ নহ'ব। লুৰিণজ্যোতিৰ জন্মগাঁও লাইপুলি পঞ্চায়তৰ লগতে লুৰিণজ্যোতিৰ নিজৰ ৱাৰ্ডতেই বিজেপি প্ৰাৰ্থী জয়ী হোৱা বুলি মন্তব্য কৰে ৰামেশ্বৰ তেলীয়ে।
বিজেপি সরকারের দিনত সরকারে সকল জাতি জনগোষ্ঠীর বাবে কাম করা বলে দাবি করে 2021 পূর্বতক অধিক আসন লাভ করে সরকার গঠন করব বলে দাবি করে রামেশ্বর তেলিয়ে। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে অধিক গলখোৱাৰ ভয়ত এবাৰ নিৰ্বাচন নেখেলাৰ কথা কৈছে ৰাজনৈতিক বতৰ বিজ্ঞানীয়ে। নাম নোলোৱাকৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ ৰকিবুল হুছেইনৰ। বুধবাৰৰ দুদিনত অনুষ্ঠিত হয় কংগ্ৰেছৰ অসম বচাওক শীৰ্ষক জনসভা। সভাত অংশগ্ৰহণ কৰি প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে তীক্ষ্ণ সমালোচনা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। সভাত উপস্থিত থাকি সাংসদ গৌৰৱ গগৈয়েও বিজেপি চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লয়। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগন্তুক অসম বিধানসভা নিৰ্বাচন নেখুলি বুলি কৰা মন্তব্যৰ সন্দৰ্ভত একালৰ সতীৰ্থ ৰকিবুল হুছেইনে তীব্ৰ কটাক্ষ কৰি কয় যে আধাতে মেচ নেখেলাকৈ খেলপথাৰ এৰি কোনে যায়, সেইজনে পলায়ন কৰে যিজনৰ সম্পূৰ্ণ মেচ খেলিলে অধিক গ'ল খোৱাৰ ভয় থাকে। ৰকিবুল হুছেইনে লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাম নোলোৱাকৈ তেওঁক অসমৰ এজন ৰাজনৈতিক বতৰ বিজ্ঞানী বুলি আখ্যা দি কয় যে যোৱা বিধানসভা নিৰ্বাচনত বিজেপি দলৰ চৰকাৰ হ'ব বুলি জানি কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিছিল আৰু এইবাৰ বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰে বুলি জানি নিৰ্বাচন খেলাৰ পৰা বিৰত থকাৰ কথা ঘোষণা কৰিছে। আনহাতে বিজেপিৰ এশ মিছন সন্দৰ্ভত ৰকিবুল হুছেইনে মন্তব্য কৰে যে বিজেপিয়ে যি এশৰ কথা কৈ আছে সেয়া আচলতে আসনৰ কথা কোৱা নাই, দালি মিঠাতেল পেট্ৰল আদি সামগ্ৰীৰ মূল্য এশ অতিক্ৰম কৰাৰ কথাহে কৈছে। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে জম্মু কাশ্মীৰত পুনৰ নিৰাপত্তাৰক্ষী বাহিনীৰ গুলীত 4 উগ্ৰপন্থী নিহত, অঞ্চলটোত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। জম্মু কাশ্মীৰৰ অনন্তনাগৰ শ্ৰীগুফুৱাৰা হালগুল বনাঞ্চলত চলি থকা সংঘৰ্ষত নিৰাপত্তাৰক্ষী বাহিনীয়ে 4 সন্ত্ৰাসবাদীক গুলীয়াই হত্যা কৰে। এতিয়ালৈকে মৃতদেহৰ উদ্ধাৰ কৰা হোৱা নাই বুলি আৰক্ষীয়ে কৈছে। নিৰাপত্তা বাহিনীৰ যুটীয়া দলে এই অভিযানটো চলাই আছে। অভিযানকাৰী দলটোত সেনাৰ 3 RR ৰাষ্ট্ৰীয় ৰাইফলছ, CRPF আৰু SOG অন্তৰ্ভুক্ত। সংঘৰ্ষ চলি থকাৰ সময়ত যাতে কোনো ধৰণৰ উৰাবাতিৰ প্ৰচাৰ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি অনন্তনাগ জিলাৰ ইণ্টাৰনেট সেৱা অস্থায়ীভাৱে বন্ধ কৰা হৈছে। উল্লেখযোগ্য যে অঞ্চলটোত উগ্ৰপন্থীৰ এটা দলে আত্মগোপন কৰি থকা বুলি নিৰাপত্তাৰক্ষী বাহিনীয়ে এক বিশেষ সূত্ৰৰ পৰা জানিব পাৰে। এই তথ্যৰ ওপৰত ভিত্তি কৰি সুৰক্ষা বাহিনীৰ যুটীয়া দলটোৱে অঞ্চলটো ঘেৰি ধৰে। ইয়াৰ পিছতে উগ্ৰপন্থীৰ দলটোৱে নিৰাপত্তা বাহিনীক লক্ষ্য কৰি গুলী চলোৱা আৰম্ভ কৰে। নিৰাপত্তাৰক্ষী বাহিনীয়ে উগ্ৰপন্থীৰ দলটোক আত্মসমৰ্পণ কৰিবলৈ বাৰম্বাৰ আহ্বান জনায়, কিন্তু সেই আহ্বানক নেওচি উগ্ৰপন্থীয়ে গুলীচালনা অব্যাহত ৰখাত নিৰাপত্তাৰক্ষী বাহিনীয়েও যোগ্য প্ৰত্যুত্তৰ দিয়ে। কেইবা ঘণ্টা ধৰি চলি থকা সংঘৰ্ষত 4 সন্ত্ৰাসবাদী নিহত হয়। অৱশ্যে মৃতদেহৰ এতিয়ালৈকে উদ্ধাৰ কৰা হোৱা নাই, বৰ্তমানো অভিযান চলি আছে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে তলাবন্ধ। গুৱাহাটীৰ শাখা কাৰ্যালয় এৰিলে কুইপৰ বিষয়া কৰ্মচাৰীয়ে। গুৱাহাটীৰ শাখা কাৰ্যালয় বন্ধ কৰি অন্তৰ্ধান কুইপৰ বিষয়া কৰ্মচাৰী অনুবাৰী ডক্টৰ বাণীকান্ত কাকতি পদত থকা প্ৰাক্তন বিধায়ক কেপ্টেইন ৰবীন বৰদলৈ বাসভৱনত ভাড়াত আছিল কুইপৰ শাখা কাৰ্যালয়। পিছে 4 পৰা বন্ধ হৈ আছে কুইপৰ শাখা কাৰ্যালয়টো। উল্লেখযোগ্য যে যোৱা 21 ডিচেম্বৰৰ পৰা আলফা স্বাধীনৰ কব্জাত বন্দী হৈ আছে কুইপৰ 2 বিষয়া ৰাম কুমাৰ আৰু প্ৰবণ কুমাৰ গগৈ, কিন্তু দুয়োগৰাকী বিষয়ৰ মুক্তিৰ বাবে কুইপে কোনো বিশেষ ব্যৱস্থা হাতত নোলোৱাৰ অভিযোগ উঠিছে আৰু তেনে সময়তে গুৱাহাটীৰ শাখা কাৰ্যালয় বন্ধ কৰি কুইপৰ বিষয়া কৰ্মচাৰী অন্তৰ্ধান হোৱা ঘটনাই বিশেষ চৰ্চা লাভ কৰিছে। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে ডিঙিত পিঁয়াজৰ মালা পিন্ধি ঘোঁৰা গাড়ী লৈ মূল্যবৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটীত কংগ্ৰেছৰ প্ৰতিবাদ। পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি ৰোধৰ দাবীত কংগ্ৰেছে বুধবাৰে গুৱাহাটীৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে। বুধবাৰে গণেশগুৰিস্থিত পেট্ৰল পাম্পত অসম প্ৰদেশ কংগ্ৰেছৰ নেতাকৰ্মী একাংশই ডিঙিত পিঁয়াজৰ মালা পিন্ধি আৰু ঘোঁৰা গাড়ী লৈ এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰে। পেট্ৰল ডিজেলৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি ৰোধৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে গুৱাহাটীৰ কেইবাটাও ব্লক কংগ্ৰেছে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত প্ৰাক্তন মন্ত্ৰী অকন বৰাৰ লগতে কংগ্ৰেছৰ আৰ পি শৰ্মা আৰু মহানগৰ জিলা কংগ্ৰেছৰ সভানেত্ৰী জুৰি শৰ্মাৰ লগতে বহু কংগ্ৰেছী নেতাকৰ্মী উপস্থিত থাকে। প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি প্ৰাক্তন মন্ত্ৰী অকন বৰাই কয় যে ভাৰতবৰ্ষত তথা সমগ্ৰ অসমত মূল্যবৃদ্ধি কৰি বিজেপি চৰকাৰে সাধাৰণ জনতাক যি হাৰাশাস্তি দিছে তাৰ প্ৰতিবাদ কল্পে আজি আমি এই প্ৰতিবাদ কৰিছোঁ। নিৰ্বাচনৰ পূৰ্বে পেট্ৰল ডিজেল ইন্ধনৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম কমাব বুলি প্ৰতিশ্ৰুতি দিয়া নৰেন্দ্ৰ মোদীক সমালোচনা কৰি বৰাই কয় যে 7 আগত কংগ্ৰেছে মূল্যবৃদ্ধি কৰা বুলি প্ৰচাৰ চলাই মোক ভোট দিয়ক আৰু মোক প্ৰধানমন্ত্ৰী বনাওক বুলি নৰেন্দ্ৰ মোদীয়ে কৈছিল। তেওঁক প্ৰধানমন্ত্ৰী বনালে তেওঁ মূল্যবৃদ্ধি ৰোধ কৰিব আৰু এনে বিভিন্ন আশা দিছিল, কিন্তু 7 নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰে একোৱে নকৰিলে, মাথো পুঁজিপতিৰ স্বাৰ্থত অসমখনক বিক্ৰী কৰিলে। বন্ধুসকল, তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে অসমক অশান্ত অঞ্চল ঘোষণা, সামৰিক বাহিনীৰ বিশেষ ক্ষমতা আইন AFSPA বলবৎ। অসমক অশান্ত অঞ্চল ঘোষণা, সামৰিক বাহিনীৰ বিশেষ ক্ষমতা আইন AFSPA বলবৎ। সমগ্ৰ অসমকে ঘোষণা কৰা হৈছে অশান্ত অঞ্চল হিচাপে।
যার বাবে পরবর্তী ছমাহলৈ অসমত বলবৎ থাকিব এ এফ এছ পি আইন। ৰাজ্যপাল জগদীশ মুখীয়ে জাৰি কৰিছে নিৰ্দেশনা। সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ অধীনত এই ঘোষণা কৰা হৈছে। অৱশ্যে এই আইন কিয় সমগ্ৰ অসমতে বলবৎ কৰা হৈছে সেই বিষয়ে কাৰণ দৰ্শোৱা নাই নিৰ্দেশনাত। আপচপা বা সামৰিক বাহিনীৰ বিশেষ ক্ষমতা আইন এ এফ এছ পি এ হৈছে ভাৰত চৰকাৰে দেশৰ সন্ত্ৰাসজৰ্জৰ অঞ্চলসমূহত সামৰিক বাহিনীক বিশেষ তথা অধিক ক্ষমতা দিয়াৰ বাবে কৰা এখন আইন। উল্লেখযোগ্য যে পাঁচটাকৈ উগ্ৰপন্থী সংগঠনৰ 1000তকৈ অধিক সশস্ত্ৰ বাহিনীৰ লোকে আত্মসমৰ্পণ কৰাৰ এটা দিন পিছতে কোনো কাৰণ নজনোৱাকৈ এই আইন হঠাতে সমগ্ৰ অসমতে বলবৎ কৰা হৈছে।